এই মুহূৰ্তৰ এক ব্ৰেকিং নিউজ নলবাৰীৰ বৰভাগত এজিপি সভাপতি লুৰিণজ্যোতি গগৈৰ বাহনত শিলাবৰ্ষণ শিলাবৰ্ষণ এজিপিৰ সমৰ্থকৰ বাহনত এজিপিৰ সভাপতি লুৰিণজ্যোতি গগৈ নলবাৰীৰ গমনে কপনি তুলিছে গেৰুৱা বাহিনীৰ একাংশ বিজেপি সমৰ্থকে বৰভাগত লুৰিণজ্যোতিৰ গাড়ী আগচি চলালে আক্ৰমণ আলিয়াৰ ফোনকচিৰ সভা সামৰি বাহজানীৰ সভাত অংশ লবলৈ লুৰিণজ্যোতিৰ সহ সমৰ্থকসকলে গৈ থকাৰ সময়তে গেৰুৱা বাহিনীৰ একাংশ সমৰ্থকে চলালে আক্ৰমণ এক প্ৰকাৰ সীমা চেৰাই গৈ বিজেপিৰ সমৰ্থকে নলবাৰীত এজিপিৰ সভাপতি লুৰিণজ্যোতি আৰু এজিপিৰ সমৰ্থকৰ ওপৰত চলালে উদ্ধাৰবাণী নলবাৰী বৰভাগত এজিপিৰ সভাপতি লুৰিণজ্যোতি গগৈৰ বাহনত শিলাবৰ্ষণ এই দৃশ্য প্ৰত্যক্ষ কৰিছে আপোনালোকে টেলিভিশ্যন স্ক্ৰীণত শিলাবৰ্ষণ এজিপিৰ সমৰ্থকৰ বাহনতো এজিপিৰ সভাপতি লুৰিণজ্যোতি গগৈ নলবাৰীৰ গমনে কপনি তুলিছিল গেৰুৱা বাহিনীত আৰু একাংশ বিজেপি সমৰ্থকে বৰভাগত লুৰিণজ্যোতিৰ গাড়ী আগচি চলালে আক্ৰমণ আপোনালোকে দেখিবলৈ পাইছে বিজেপি সমৰ্থকসকলে এনেদৰে আগচি ধৰিছে লুৰিণজ্যোতি গগৈৰ গাড়ী আলিয়াৰ সোণকৰিহাৰ সভা সামৰি বাহজানীৰ সভাত অংশ লবলৈ লুৰিণজ্যোতিসহ সমৰ্থকসকলে গৈ থকাৰ সময়তে এনেদৰে আক্ৰমণ কৰে গেৰুৱা বাহিনীৰ সমৰ্থকসকলে আমি কথা পাতিম আমাৰ সাংবাদিক ৰিদিবৰ সৈতে তেওঁ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আমি সেই দৃশ্য ইতিমধ্যে আমি প্ৰত্যক্ষ কৰিছোঁ কেনেদৰে লুৰিণজ্যোতি গগৈৰ আগুৰি ধৰি এনেকৈ আক্ৰমণ চলাইছে কি সবিশেষ খবৰ আছে আপোনাৰ তাত প্ৰিয়ংকা মই ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে আজি দিনজোৰা কাৰ্যসূচীৰে নলবাৰীত উপস্থিত হৈছিল এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ আৰু লুৰিণজ্যোতি গগৈ দুখনকৈ সভাত অংশগ্ৰহণ কৰিবলৈ নলবাৰীত উপস্থিত হৈছিল ৰাতিপুৱাৰ ভাগত প্ৰথমতে নলবাৰী যি আলিয়া অঞ্চলৰ যি সোণকৰীয়া অঞ্চল আছে সোণকৰীয়া অঞ্চলত এজেপিৰ এক বিশাল সভাত অংশ লৈছিল লুৰিণজ্যোতি গগৈয়ে য'ত লুৰিণজ্যোতি গগৈয়ে মন্তব্য প্ৰদান কৰিছিল য'ত জাহাজ চলে তাত পদুম ফুলিব নোৱাৰে অসমৰ ডুবন্ত জনতাক উদ্ধাৰ কৰিবলৈ আহিছে জাহাজ এনেধৰণৰ মন্তব্য প্ৰকাশ কৰিছিল আৰু তাৰপিছত আলিয়াৰ সভা সামৰি লুৰিণজ্যোতি তথা সমৰ্থকসকল পোনে পোনে আহিছিল বাহজানীলৈ যিহেতু বাহজানীক নলবাৰী বিধানসভা সমষ্টিৰ যিহেতু আঞ্চলিকতাবাদৰ ভেটি বুলি কোৱা হয় আৰু আঞ্চলিকতাবাদৰ ভেটি বাহজানীক ধৰা হয় সেয়ে বাহজানীত এক বিশাল সভাৰ আয়োজন কৰিছিল আৰু বাহজানী সভালৈ আহি থকা অৱস্থাতে বৰভাগত একাংশ বিজেপি কৰ্মীয়ে লুৰিণজ্যোতিৰ বাহন আগুচি ধৰিছিল আৰু তাত শিলাবৰ্ষণ কৰিছিল বিজেপি জিন্দাবাদ লুৰিণজ্যোতি গগৈ মুৰ্দাবাদ এনেধৰণৰ ধ্বনি প্ৰদান কৰিছিল আৰু এক প্ৰকাৰ উত্তপ্ত হৈ পৰিছিল পৰিস্থিতি আৰু উত্তপ্ত পৰিস্থিতি সৃষ্টি হোৱাৰ পিছত আৰক্ষীৰ লোক উপস্থিত হৈছিল আৰু কিছু পৰিমাণে পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা কৰিছিল প্ৰিয়ংকা হয় নিশ্চয়কৈ এতিয়া পৰিস্থিতি কেনেকুৱা যিহেতু এতিয়া লুৰিণজ্যোতি গগৈ ক'ত আছে তাৰপিছত কি হৈছিল চাওক প্ৰিয়ংকা কিছু সময় পিছত যেতিয়া পৰিস্থিতি কিছু নিয়ন্ত্ৰণলৈ আহিছিল তাৰপিছত লুৰিণজ্যোতি গগৈ হোৱা সমৰ্থকসকল তেখেতসকলৰ যি গন্তব্য স্থান আছিল বাহজানী সেই বিশাল সভাখন সেই সভালৈ ৰাওনা হৈছিল আৰু বৰ্তমান বাহজানীয়ে সভাত অংশ লৈছে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ কিন্তু লক্ষণীয় কথাটো হ'ল যে নিৰ্বাচনৰ দিন যিমানে চমু চাপি আহিছে সিমানে তৎপৰ হৈ পৰিছে প্ৰতিটো ৰাজনৈতিক দল কিন্তু নলবাৰীৰ নিচিনা এখন জিলাত য'ত আঞ্চলিকতাবাদৰ ভেটি বুলি কোৱা হয় সেই আঞ্চলিকতাবাদৰ ভেটিত এতিয়া বিজেপিয়ে গেৰুৱা বাহিনীৰ যেন কম্পিত হৈছে গেৰুৱা বাহিনীও যেন এতিয়া শংকিত হৈছে এজেপিৰ সভাপতি লুৰিণজ্যোতিৰ বন্ধৰ বাবে আৰু এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈ যিহেতু আজি দুখনকৈ সভাত অংশগ্ৰহণ কৰিছে এই দুখনকৈ সভাত অংশগ্ৰহণ কৰি আচলতে পুনৰ জাতীয়তাবাদৰ যি ধাৰা আপুনি লাইনতে থাকক কিন্তু তাৰ পূৰ্বে দৰ্শকসকলক জনাইছো যে ইয়াৰ পূৰ্বেও নলবাৰী ঘগ্ৰাপাৰাতো সংঘটিত হৈছিল অনাকৃত ঘটনা লুৰিণজ্যোতি গগৈ ঘগ্ৰাপাৰাত উপস্থিত হোৱাৰ পিছতে একাংশ লোকে ভাঙিছিল অসম জাতীয় পৰিষদৰ বেনাৰ আৰু পোষ্টাৰ আৰক্ষীৰ চকুৰ সন্মুখতে ফালিছিল হৰ্ডিং বেনাৰ ঘগ্ৰাপাৰাতো একে ঘটনা সংঘটিত হৈছিল নলবাৰীৰ দৃশ্য আমি আপোনালোকক দেখুৱাইছিলোঁ আৰু ইয়াৰ পূৰ্বে ঘগ্ৰাপাৰাতো সংঘটিত হৈছিল একেধৰণৰ ঘটনা লুৰিণজ্যোতি গগৈ ঘগ্ৰাপাৰাত উপস্থিত হোৱাৰ পিছতেই একাংশ লোকে ভাঙিছিল জাতীয় অসম জাতীয় পৰিষদৰ বেনাৰ পোষ্টাৰ আৰু আৰক্ষীৰ চকুৰ সন্মুখতে ফালিছিল হৰ্ডিং বেনাৰো তেতিয়া পুনৰ আহিছোঁ আপোনাৰ ওচৰলৈ যিহেতু একেই ঘটনা সংঘটিত হৈছিলে ঘগ্ৰাপাৰাতো হয় প্ৰিয়ংকা ঘগ্ৰাপাৰাতো যেতিয়া লুৰিণজ্যোতি গগৈ আহি উপস্থিত হৈছিল আৰু ঘগ্ৰাপাৰাৰ পৰা যিহেতু লুৰিণজ্যোতি গগৈক এজেপিৰ সমৰ্থকসকলে বিশাল বাইক ৰেলীৰে আদৰণি জনাইছিল সেই সোণকৰিয়ালৈ যিহেতু ঘগ্ৰাপাৰাৰ পৰা আলিয়ালৈ প্ৰায় 7-8 কিলোমিটাৰ
7-8 কিলোমিটার বাট আসলে বাইক রেলি জড়িয়ে আদরণি জানাইছিল আর তার পিছনে দেখি পোয়া গৈছিল যে ভোগ্রাপাড়ার হাওয়ে সভাত থাকা যেসমূহ বেনার আছে যে হর্ডিং আছে বেনার হর্ডিং সমূহ একাংশ হয় আরক্ষী চকুর সম্মুখতে খুলি পেলাইছিল কিন্তু তাত তেনে ধরনের অপ্রীতিকর ঘটনা সংঘটিত হওয়া নাছিল শান্তিপূর্ণভাবে আসলে আলিয়ার যখন সভা সুনকুরিয়ার যখন সভা এই সভা সম্পন্ন হয়েছিল তার পিছতে রওনা হয়েছিল লুড়িজ্যোতি হওয়া সমর্থক সকল বাজানী লোক বাজানীত এই সভাখনক অংশগ্রহণ করবলে কিন্তু বাজানী লোক বই থাকা সময়ত গেরুয়া বাহিনীর একাংশ সমর্থকে চরম সীমা অতিক্রম করে লুড়িজ্যোতি গগৈ বাহনত শিলাবর্ষণ করেছিল বিজেপির ফ্লেগ হাতত লো বিজেপি জিন্দাবাদ এজেপি মুর্দাবাদ বা লুড়িজ্যোতি গগৈ মুর্দাবাদ এনেধরণ ধ্বনিয়ে উত্তপ্ত করে তুলেছিল পরিস্থিতি প্রিয়ঙ্কা হয় নিশ্চয়কৈ ত্ৰিদীপ ধন্যবাদ জানাইছো আৰু আপোনালোকে দেখিছিলে নলবাৰী বৰভাগৰ এই দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে এজেপি সভাপতি লুড়িজ্যোতি গগৈক আক্ৰমণ কৰিছিল বাহনত শিলাবৰ্ষণ কৰিছিল বিজেপিৰ সমৰ্থকসকলে লুড়িজ্যোতি নলবাৰী গমনে কঁপনি তুলিছে এতিয়া গেৰুৱা বাহিনীত আৰু একাংশ বিজেপি সমৰ্থকে বৰভাগত লুড়িজ্যোতিৰ গাড়ী আগচি চলাইছিল আক্ৰমণ আলিয়াৰ সোণকুৰিহাৰ সভা সামৰি বাজানীৰ সভাত অংশ ল'বলৈ গৈ থকাৰ অৱস্থাতে লুড়িজ্যোতিসহ সমৰ্থকসকলে গৈ থকাৰ সময়তে গেৰুৱা বাহিনীৰ একাংশ সমৰ্থকে চলাইছিল আক্ৰমণ আহিছো পৰৱৰ্তী খবৰলৈ সোমবাৰৰ পৰা দেশজুৰি কোভিড 19ৰ দ্বিতীয় পৰ্যায়ৰ টীকাকৰণ আৰম্ভ হ'ব চৰকাৰী হস্পিটেলৰ লগতে বেচৰকাৰী হস্পিটেলতো হ'ব এই টীকাকৰণ বেচৰকাৰী হস্পিটেলৰ বাবে চৰকাৰে কোভিড 19ৰ বেজিৰ দামো নিৰ্ধাৰণ কৰি দিছে কোভিড 19ৰ এটা বেজিৰ দাম হ'ব 250 টকা ব্যক্তিগত খণ্ডৰ হস্পিটেলে একোটা বেজিৰ বাবদ ল'ব পাৰিব 250 টকা কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে নিৰ্ধাৰণ কৰি দিছে কোভিড 19ৰ বেজিৰ এই দৰ চৰকাৰী স্বাস্থ্য কেন্দ্ৰত বিনামূলীয়াকৈ পোৱা যাব কোভিড 19ৰ বেজি সোমবাৰৰ পৰা দেশজুৰি কোভিড 19ৰ দ্বিতীয় পৰ্যায়ৰ টীকাকৰণ আৰম্ভ হ'ব 60 বছৰৰ ঊৰ্ধৰ লোকক টীকাকৰণত অগ্ৰাধিকাৰ দিয়া হ'ব 45 বছৰৰ ঊৰ্ধৰ ৰোগীয়া লোকেও পাব টীকাকৰণৰ সুবিধা অৱশ্যে তেওঁলোক কেন্দ্ৰীয় চৰকাৰে নিৰ্দিষ্ট কৰি দিয়া 20টা ৰোগত আক্ৰান্ত হ'ব লাগিব চৰকাৰে টীকাকৰণৰ বাবে কোভিচিল্ড আৰু কোভেক্সিন বেজি দুটা চৰকাৰী আৰু বেচৰকাৰী হাস্পতালত যোগান ধৰিছে কোভিড 19ৰ নতুন ঢৌ আৰম্ভ হোৱাৰ সময়ত টীকাকৰণ অতিকৈ গুৰুত্বপূৰ্ণ হৈ পৰিছে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট নিউজ এইটিনৰ বিশেষ অনুষ্ঠান বাইজু চিয়াং জিনিয়াছত আমি আপোনালোকক পৰিচয় কৰোৱাই দিছিলোঁ 15 বছৰ অনুৰ্ধ টেবুল টেনিছ চেম্পিয়ন সোহানা চানুৰ সৈতে আহক চাওঁ আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰাৰ পিছত কেনে অনুভৱ হৈছিল সোহানাৰ হমাৰে দেশ মে টেলেণ্ট কি কোই কমি নাহি হে অৰ কুছ এছে টেলেণ্ট হে জিনকো দেখ কৰ হম অৰ আপ স্তব্ধ ৰহ জায়েংগে বাইজু চিয়াং জিনিয়াছ কে সফৰ মে হম মিলে ৰোহতক হৰিয়ানা সে সোহানা चलिए उनसे पूछते हैं कि यंग जीनियस में शरीक होकर उन्हें कैसा लगा सुहाना नमस्ते हाय नमस्ते अब तो आप और ज्यादा बड़ी स्टार हो गई होंगी काइंड ऑफ कह सकते हैं मतलब मैं इतनी फेमस हो गई नॉट बिकॉज ऑफ टेबल टेनिस बट देन आई टोल्ड माय फ्रेंड्स अबाउट द शो एंड फैमिली मेंबर्स तो उन्होंने अपने फ्रेंड्स को बताया और मेरे फ्रेंड्स ने उनके फ्रेंड्स को बताया तो अभी मतलब थोड़ा ज्यादा फेमस हो गई अगर मैं आपसे पूछूं कि आपके लिए पर्सनली मोस्ट फेवरेट मोमेंट क्या था तो आप मुझे क्या बताएंगे या व्हेन आई टॉक टू पीवी सिंधु दैट वाज द बेस्ट मतलब उन्होंने जो मुझे सिखाया आई विल रिमेंबर इट एंड आई ट्राई टू वर्क मोर हार्डर ग्रेट ऑल द वेरी बेस्ट सुहाना ऐसे ही लगे रहो थैंक यू বোৱাৰী অপমৃত্যুক কেন্দ্ৰ কৰি হাওৰাঘাটত সৃষ্টি হৈছে তীব্ৰ চাঞ্চল্যৰ স্বামী গৃহ পৰিয়ালৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগ কৰিছে স্থানীয় ৰাইজে ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে হাওৰাঘাট আৰক্ষীৰ কাষ চাপিছিল যদিও আৰক্ষীয়ে গ্ৰহণ নকৰিলে এজাহাৰ হাওৰাঘাটত বোৱাৰীৰ অপমৃত্যু চিপ্ল অৱস্থাত মৃতদেহ উদ্ধাৰ মহিলাক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগ স্বামীৰ সৈতে বাইশাহুৰ ঘৰলৈ ফুৰিবলৈ যোৱা মহিলাৰ মৃতদেহ গছত চিপ লৈ থকা অৱস্থাত উদ্ধাৰৰ পাছতেই হাওৰাঘাটত সৃষ্টি হৈছে চাঞ্চল্যৰ
स्वामी और स्वामीर बायेक भिनीहेकर विरुद्धे महिला हत्या करार अभियोग मृत बुआरीर परियालर पुरोहित राति माने घर पर गायब हो गए तो रातिपुआ आमाक खबर एटा बजार खबर दिया गैछे कि फासी लागि मरिछे तो 100% है तो मार्डर केस मारि प्लाय झुला होइछे 2018 চনত বিয়াৰ পাছৰে পৰা স্বামী হৰিপদ দাসে যৌতুকৰ দাবীত নিৰ্যাতন চলোৱাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ যৌতুকৰ দাবীত নিৰ্যাতন চলাই অহা পত্নীক লৈ দুদিন পূৰ্বে বায়েকৰ ঘৰলৈ ফুৰিবলৈ গৈছিল হৰিপদ নিশা বায়েকৰ ঘৰৰ পৰা নিখোজ হোৱা মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হ'ল পুৱা ঘৰৰ পৰা 1 কিলোমিটাৰ আঁতৰৰ এজোপা গছত ওলমি আছিল মহিলাগৰাকীৰ নিথৰদেহ কিন্তু আত্মহত্যাৰ পৰিৱৰ্তে এই ঘটনাক হত্যাকাণ্ড আখ্যা দিলে মহিলাৰ পৰিয়ালে মহিলাগৰাকীক হত্যা কৰাৰ অভিযোগ আনিলে স্বামী হৰিপদ দাসৰ লগতে বায়েক আৰু ভিনীহেক নিমাই দাসৰ বিৰুদ্ধে ডিফুত মৰণোত্তৰ পৰীক্ষা সম্পন্ন কৰাৰ পাছত পৰিয়ালৰ অগোচৰে মৃতদেহ সৎকাৰ কৰা কাণ্ডটো ৰহস্যৰ গোন্ধ পাইছে ভুক্তভোগী পৰিয়ালে ঘটনাৰ ৰহস্য ভেদ কৰিবলৈ হাওৰাঘাট আৰক্ষীৰ কাষ চাপিও সুফল নাপালে পৰিয়ালটোৱে হাওৰাঘাট আৰক্ষীয়ে এজাহাৰ গ্ৰহণ নকৰাৰ অভিযোগ ভুক্তভোগী পৰিয়ালৰ আমি আহি ডেড বডি পোৱা নাই সিহঁতে দিখো লৈ গৈছে পোষণ কৰিবলৈ মানে বক্তব্য হ'ল আমি পোষণ কৰা লোৱাৰ পিছত আমাৰ ডেড বডি বাপচ আমি পোৱা নাই সিহঁতে কৈছে আমি তাতে জ্বলাই দিছোঁ কালি ৰাতি আমি থানাত আহিছোঁ আমাৰ একো ৰিপৰ্ট লোৱা নাই আজিও আহিছোঁ আমাৰ একো ৰিপৰ্ট লোৱা নাই সিহঁতে কৈ আছে যাতে পোষ্টমৰ্টম ৰিপৰ্ট নাহিব তাতে আমি একো ৰিপৰ্ট ল'ব নোৱাৰোঁ যৌতুকৰ দাবীত মহিলাক হত্যা কৰাৰ অভিযোগ উঠাৰ পাছতো হাওৰাঘাট আৰক্ষীৰ গা এৰা দিয়া মনোভাৱে অধিক ৰহস্যখন কৰি তুলিছে সমস্ত ঘটনা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আমাৰ বিশেষ অনুষ্ঠান বাইজু চিয়াং জিনিয়াছত আমি আপোনালোকক পৰিচয় কৰোৱাই দিছিলোঁ অলিম্পিয়াড পৰীক্ষাৰ বিশেষজ্ঞ সিদ্ধাৰ্থ কুমাৰ গোপালৰ সৈতে আহক চাওঁ আমাৰ অনুষ্ঠানত অংশগ্ৰহণ কৰি কেনে অনুভৱ হৈছিল তেওঁৰ बायजूस यंग जीनियस के सफर में हम अलग अलग करिश्माई करामती बच्चों से मिले उनमें से एक हैं केरल के सिद्धार्थ कुमार गोपाल आइए उनसे पूछते हैं कि उन्हें कैसा लगा बायजूस यंग जीनियस में शरीक होकर सिद्धार्थ हेलो दिस इज आनंद हियर हाउ आर यू आई एम फाइन सर हाउ वाज योर एक्सपीरियंस वेल द एक्सपीरियंस वाज रियली नाइस एंड I would like to say that I was able to participate in a national platform like Young Genius because of the support and encouragement of several people. Overall, talking about the program was very great and it was very great to have a conversation with you, sir. Which is the moment that you will remember? What I remember was when you told about that, as usual, everybody has some nerves before a speaking event. So that was and I was happy that I found the topic and had read about it. So I just collected my thoughts and said it. And then after that speech is over, I was quite happy. Keep doing this, what you're doing. Okay, sir. Sure. Genius, young genius. কাইলৈ দুদিনীয়া সূচীৰে অসমলৈ আহিব প্ৰিয়ংকা গান্ধী মা কামাখ্যাৰ ৰাখীক লৈ প্ৰিয়ংকাই অসমত আৰম্ভ কৰিব কংগ্ৰেছক পুনৰুদ্ধাৰ অভিযান লক্ষীমপুৰ আৰু তেজপুৰৰ জনসভাৰ লগতে দলীয় বৈঠকতো অংশ ল'ব কংগ্ৰেছ নেতৃগৰাকীয়ে নতুন নির্বাচনী মন্ত্রণালয় অসমলৈ প্রিয়ঙ্কা প্রথমবার প্রিয়ঙ্কা দর্শন করব কামাখ্যা লক্ষিমপুর তেজপুরত প্রিয়ঙ্কার জনসভা সোমবারে পুয়ায় মা কামাখ্যার আশীষ লৈ অসমত কংগ্রেসক পুনরুদ্ধার অভিযানত নামিব প্রিয়ঙ্কা গান্ধী দুদিনীয়া কার্যসূচীরে সোমবারে পুয়া 6:30 বজাত বরঝাৰৰ পৰা পোনে পোনে শক্তিপীঠত উপস্থিত হৈ মা কামাখ্যা দর্শনের পাছতে বিমানযোগে রওনা হব লক্ষিমপুরলৈ উত্তর লক্ষিমপুর কলেজের খেলপথারত জনসভা সম্বোধন করার পূর্বে উজনি অসমৰ 10খন জেলার ভিন্ন পর্যায়ের নেতার সৈতে বৈঠকত মিলিত হব কংগ্রেস নেতৃগী নিবনার সমস্যা সমাধানের দাবিত এক প্রতিবাদী কার্যসূচীটো অংশ লব প্রিয়ঙ্কায় প্রিয়ঙ্কায় দর্শন করব লেটেকু পুখুরীস্থিত মাধবদেবর জন্মস্থান একদিনাই গহপুরত বীরাঙ্গনা কনকলতা বরুয়ার প্রতিমূর্তিটো যাচিব শ্রদ্ধাঞ্জলি
ইয়ার মাজতে মহিলা শ্রমিকর লগতে প্রিয়ঙ্কায় মত বিনিময় করব আত্মসহায়ক গোটর সঙ্গে। নিশাটো বিশ্বনাথতে কটাব প্রিয়ঙ্কা গান্ধীয়ে। বিশ্বনাথত সাহবাগিচার পরিয়ালত প্রিয়ঙ্কায় নিশাটো কটালেও আচরিত হবলগিয়া একো না থাকিব, কারণ বিশ্বনাথ আবর্ত ভবনত নিশাটো কটোয়াত অনুমতি নিদিলে প্রশাসনে।